সকলোকে মোৰ এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আছোঁ এটি বিশেষ ৰূপত, দেখিছে আপোনালোকে মই কি ৰূপত আছোঁ। গতিকে মই আজি উপস্থিত আছোঁহি এখন বৃহৎ ডাঙৰ পথাৰৰ, আৰু পথাৰখনত উপস্থিত থকাৰ মূল কাৰণটো এইটোৱেই হ'ল 2020 বৰ্ষত যি শংকৰী সংঘৰ অধিৱেশন, সেই অধিৱেশন আমাৰ বোকাখাত, গোলাঘাট ডিষ্ট্ৰিক্টৰ বোকাখাত কমাগাঁও মহাপথাৰত হ'ব। আৰু সেই অধিৱেশনৰ আজি দিনটো এক বিশেষ কাৰ্যসূচী, এই কাৰ্যসূচীটো হ'ল আজি লাই খুঁটা স্থাপন কৰা এই কাৰ্যসূচীত। এই কাৰ্যসূচীত মই উপস্থিত থাকি আপোনালোকক সকলো পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে মই ভিডিঅ'টো চাই থাকক শেষলৈকে আৰু সকলো দৃশ্যাক্ষ উপভোগ কৰক। বলক আমি পলম নকৰোঁ, এই ভিডিঅ'টি আৰম্ভ কৰোঁ।
দেখিছেই আজি যি এই লাই খুঁটা স্থাপন কৰিলে, এই লাই খুঁটা স্থাপন কৰা পৰিৱেশ আপোনালোকক মই দেখুৱাইছোঁ। গতিকে কিবাৰ থাকি যাবও পাৰে, সেইকাৰণে বেয়া নাপাব। আজি এই লাই খুঁটা স্থাপন কৰা অৰ্থাৎ পোতা যি পৰিৱেশ, তাত আহি মোৰ এটাই কথাই আটাইতকৈ আকৰ্ষণীয় হৈ পৰিল। ইমান বৰষুণৰ মাজতো বহুত বেছি বৰষুণ দিছে আজি, মানে মই অৱস্থা একেবাৰে অৱস্থা নাইকিয়া হৈ গৈছোঁ, মানে তিতি। তথাপিও আপোনালোকৰ লগত মাজত আছোঁ। আজি ইমান বৰষুণৰ মাজতো এইসকল ভকত বৈষ্ণৱে এই লাই খুঁটা পোতাৰ কাৰণে মই সঁচাই বহুত আনন্দ পাইছোঁ। আৰু দ্বিতীয় কথাটো হ'ল যে এই লাই খুঁটা স্থাপন কৰা আৰু অতি আকৰ্ষণীয় বস্তু হৈ পৰিল যে মোৰ সাবস্ক্রাইব করব, আগে ভিডিও পাই থাকবে, কাছে থাকা বেল আইকনটি প্রেস করব। ধন্যবাদ, জয় অসম।